মাহু নৈত ছদিনে সন্ধানহীন দুজন লোক ডাম্পাৰ সহ উটুৱাই নিছিল প্ৰবল বানে পৰিয়ালৰ মাজত হাহাকাৰ 14 জুনৰ অভিহপ্ত নিশা নেৰানেপেৰা বৰষুণৰ ফলত কালাচান্দৰ মাহু নদীৰ 20 ফুট ওপৰেৰে বৈ আহিছিল পানীৰ প্ৰবল সোঁত গভীৰ নিশা ভয়ানক পৰিস্থিতিৰ সন্মুখীন হৈছিল 8 জনকৈ লোক শুনক সেই ভয়ংকৰ পৰিস্থিতিত সাঁতুৰি প্ৰাণ ৰক্ষা কৰিবলৈ সক্ষম হোৱা চালকৰ শিহৰণকাৰী ভাষ্য পুৰা বহুত ভয়ানক পানী আহিছে বহুত ওখত পানী আহিছে গাড়ীতকৈ আৰু 20 ফুট 10 ফুট ওপৰত পানী আহিছে পানীটো আহি পেলাই গোটেইখিনি গাড়ী লৈ গুচি গ'ল গাড়ী কেইটা আছিল গাড়ী 5খন আছিলে তাৰপিছত আমি নিজে নিজে সাঁতুৰি পাৰ হৈছোঁ কোনোবাই 2 কিলোমিটাৰ কোনোবাই 3 কিলোমিটাৰ দূৰত গৈ বাচিছে এতিয়া এজনটো মৃত্যু হৈছে আৰু দুজনক বিচাৰিয়ে পোৱা নাই বৰ্তমানে সন্ধান নাই চুপাৰভাইজাৰ দবকাৰ হিমাংশু দাস আৰু লংকাৰ ভিজন সিং তিনিজনৰ মাজত এজন মৃতদেহ উদ্ধাৰ হৈছে এতিয়ালৈকে দুদিন হৈ গ'ল আজি 6 দিনো হৈ গ'ল দুজন এতিয়ালৈকে ওলাব পৰা নাই এতিয়া মই প্ৰশাসনৰ ওচৰত এইটোৱেই বিচাৰি আছোঁ য'তে থাকক যেনেকৈ থাকক মানুহজনক উদ্ধাৰ কৰি দিব লাগে ইফালে শুকুৰবাৰে লংকাৰ কাকিপুৰৰ থাবাং সিং নামৰ চালকজনৰ মৃতদেহ উদ্ধাৰ কৰা হয় ঘটনাস্থলীৰ পৰা প্ৰায় 65 কিলোমিটাৰ নিলগত পাহাৰীয়া নৈখনৰ প্ৰবল সোঁতে উটুৱাই নিয়া দুয়োজন কৰ্মচাৰীৰ মৃতদেহো উদ্ধাৰ হ'বনে নাই তাকে লৈ সন্দিহান হৈ পৰিছে দুয়োটা পৰিয়াল দবকাৰপুৰা আব্দুল হাকিম নিউজ 18 অসম নৰ্থ ইষ্ট